নমস্কাৰ, এমাৰ কিটচেনলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই বনাব লৈছোঁ আলুৰ এটা খুব সহজ ৰেচিপি। এয়া মই আলুখিনি বইল কৰি লৈছিলোঁ। ইয়াত মই বেচন দিছোঁ এচামুচ, ময়দা দিছোঁ 3 চামুচ, ইয়াত নিমখ দিছোঁ মই 1/2 চামুচ, এয়া হালধি দিছোঁ আৰু জিৰা দিছোঁ 1/2 চামুচ। এতিয়া মই এইখিনি ভালদৰে মঠি ল'ম। অকণমান বেকিং পাউডাৰ দি দিছোঁ ইয়াত মই। এয়া আলু আৰু ময়দাখিনি ভালদৰে মঠি লৈছোঁ। ময়দা অকণমান কম হৈছিলে, মই ইয়াত ময়দা আৰু অকণমান যোগ কৰি দিছোঁ। এইখিনি মই এতিয়া ভালদৰে মঠি ল'ম। এয়া আলুখিনি মোৰ মঠা হৈ গৈছে। এতিয়া মই বেলনা এখনত ময়দা দি দিছোঁ। আলুখিনি মই এনেদৰেই ইয়াত পাতল পাতলকৈ দি ল'ম। এতিয়া মই গিলাচ এটাত কাট কৰি লৈছোঁ ভালদৰে। পেঞ্চিল এটাৰে ধুনীয়াকৈ ইয়াত মই বিন্ধা কৰি দিছোঁ আৰু চামুচ এখনেৰে ভালদৰে হাঁহি থকা মই এটা শ্বেপ দিছোঁ। আপোনালোকে এনেদৰেই বনাই ল'ব। মই এনেদৰেই গোটেইখিনি বনাই লৈছোঁ। এয়া মই গিলাচেৰে কৰিছোঁ। আপোনালোকে যদি আপোনালোকৰ বেলেগ কিবা আছে এনেকুৱা ধৰণৰ বস্তু তেতিয়াহ'লে দিব পাৰে। মই চামুচেৰে দিছোঁ। এয়া মোৰ গোটেইখিনি মই কৰি লৈছোঁ। কেৰাহীখনত ৰিফাইন তেল গৰম হৈ গৈছিলে। এতিয়া মই এইখিনি ভালদৰে ভাজি ল'ম। কমকৈ দিব যাতে ইটোৱে সিটোৰ গাত লাগি নধৰে। এয়া মোৰ লাহে লাহে স্মাইলিবোৰ ফুলিব ধৰিছে। এইখিনি মই এতিয়া লুটিয়াই দিছোঁ। এয়া মোৰ স্মাইলিবোৰ হৈ গৈছে। আপোনালোকে এনেদৰে বনাই চাবচোন। সৰু ল'ৰা ছোৱালীয়ে এনেদৰে বনাই দিলে খাই খুব ভাল পায়। আৰু আলহী আহিলেও দিব পাৰি খুব সহজতে বনোৱা এটা ৰেচিপি। মোৰ স্মাইলিবোৰ আগৰখিনি হৈ গৈছে। এতিয়া মই এইখিনিও ভাজি লৈছোঁ। এইখিনি মই এতিয়া লুটিয়াই দিছোঁ। এয়া মোৰ স্মাইলিবোৰ ৰেডি হৈ গৈছে। আপোনালোকে এনেদৰে খাই চাবচোন। খাই চালে খাই ভাল পালে মোক জনাব আপোনালোকে।